খ্ৰীষ্টান ধৰ্মাৱলম্বীসকলৰ পবিত্ৰ উৎসৱ বৰদিন উপলক্ষে সমগ্ৰ বিশ্ব তথা দেশৰ লগতে অসমতো পৰিলক্ষিত হৈছে ব্যাপক উৎসাহ উদ্দীপনাৰ। ৰাজ্যখনৰ খ্ৰীষ্টান ধৰ্মাৱলম্বীসকলৰ ঘৰে ঘৰে আৰু গীৰ্জাই গীৰ্জাই চলিছে পবিত্ৰ বৰদিন উদযাপনৰ উৎসাহপূৰ্ণ আয়োজন। উৎসৱৰ আনন্দ উল্লাস আৰু আধ্যাত্মিক পৰিৱেশ বিৰাজ কৰিছে খ্ৰীষ্টান ধৰ্মাৱলম্বীসকলৰ মাজত। প্ৰভু যীশুখ্ৰীষ্টৰ প্ৰেম, শান্তি আৰু ত্যাগৰ অমিত বাণীৰে উদ্বুদ্ধ হৈ পৰিছে খ্ৰীষ্টান ধৰ্মাৱলম্বীসকল। জাক জমক আলোকসজ্জাৰে আলোকিত হৈ উঠিছে প্ৰতিটো গীৰ্জাঘৰ। ঘৰে ঘৰে গীৰ্জাই গীৰ্জাই সজোৱা হৈছে খ্ৰীষ্টমাছ ট্ৰী, প্ৰভু যীশু আৰু মাডাৰ মেৰীৰ প্ৰতিকৃতি। বৰদিন উপলক্ষে গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ গীৰ্জাসমূহত চলিছে সমূহীয়া প্ৰাৰ্থনা। সকলোৱে বৰদিনৰ শুভেচ্ছা ইজনে সিজনক দিছে আৰু সকলোৱে আশা কৰিছে প্ৰভু যীশুৱে সকলোকে কুশলে ৰাখিব। চেণ্টিনেল নিউজৰ ফালৰ পৰাও সকলোলৈকে থাকিল পবিত্ৰ বৰদিনৰ শুভেচ্ছা। চেণ্টিনেল নিউজ, চেণ্টিনেল ডেস্ক, গুৱাহাটী।